হাই গাইজ, মই জিমিয়ে আকৌ এবাৰ আপোনালোক সকলোকে পভাৰ্টি কুইজলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে, মোৰো ভালেই। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কঁঠালৰ আচাৰ বনোৱাৰ এটা পদ্ধতি। এই আচাৰবিধ খাই বহুত টেষ্টি লাগে। যদি আপোনালোকে বনোৱা নাই, এই ভিডিঅ'টো চালে নিশ্চয় উপকৃত হ'ব পাৰিব আৰু এবাৰ বনাই খাই চাব। আৰু কেনে হ'ল মোক কমেণ্টত জনাব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক এটা নিশ্চয় কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে আজি মোৰ চেনেলত প্ৰথম ভুমুকি মাৰিছে, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বলকচোন তেতিয়াহ'লে মইনো কেনেকৈ আচাৰ বনাইছিলোঁ আপোনালোকে চাওক। কেইদিনমানৰ আগতে মই কঁঠাল সৰু সৰুকৈ কাটি নিমখ দি ভিজাই থৈছিলোঁ। ইয়াৰ কঁঠালখিনি নিমখ পানী দি ইয়াৰ দেখিলে ভিজাই থৈছিলোঁ। এতিয়া কঁঠালৰ আচাৰৰ কাৰণে উপযুক্ত হৈছে। এয়া মোৰ তিনিদিনেই হ'ল আৰু ভিজাই থোৱা, বেছি ডাঙৰো কৰা নাই, সৰু কৰা নাই, চাইছোঁ। আজি এইখিনি এই পানীতে মই সিজাই লওঁ আৰু আপোনালোকক দেখাই থাকিম। কঁঠাল ভিজোৱা নিমখৰ পানীখিনিতে মই এয়া কঁঠালখিনি সিজাই ল'বলৈ ওলাইছোঁ। এয়া মই এটা কেৰাহীত কঁঠালখিনি বাকি দিলোঁ আৰু নিমখৰ পানীখিনি ডুব যোৱাকৈ এইদৰে হেতাৰে কঁঠালখিনি তললৈ দি দিছোঁ আৰু এতিয়া কঁঠালখিনি সিজাই ল'লোঁ। এয়া দেখিছেনে, কঁঠালখিনি উতলি আছে। মই অকণমান সিজিছেনে নাই চাইছোঁ। এয়া সিজি গৈছে। এইদৰে সিজাই ল'লে কঁঠালৰ আচাৰটো কোমল হয়। এটা খৰাহি পাতি কঁঠালখিনি চাকি লওঁ আৰু আপোনালোকে লক্ষ্য কৰিব, কঁঠালখিনি বেছি সিজিবও নালাগে। অলপ অলপ সিজিলেই আপোনালোকে এইদৰে চাকি ল'ব। কঁঠালখিনি খৰাহিত চাকি লোৱাৰ পাছত অলপ সময় এইদৰে ঠাণ্ডা হ'বলৈ থৈ দিম আৰু কঁঠালত থকা পানীটো আঁতৰ হৈ যাব। কঁঠালখিনি ঠাণ্ডা হোৱাৰ পাছত মই এইদৰে এটা চৰিয়াত বাকি লৈছোঁ। দেখিছেনে, কঁঠালত পানী নাই, পানীখিনিও নিগৰি ওলাই গ'ল। এইফালে লৈ লৈছোঁ মই তিনিটা আম। আমকেইটা মই এতিয়া ভালদৰে বাকলি গুচাই ধুই লওঁ। আমকেইটা ধুই লৈ মই পিহনাত পিহি লৈছোঁ। এইদৰে আমকেইটা পিহি কঁঠালত সানিলে কঁঠালৰ আচাৰটোলৈ টেঙেচি টেঙেচি ভাপটো আহে আৰু খায়ো বহুত ভাল লাগে। সিজাই লোৱা কঁঠালখিনিত মই ইয়াক পিহি লোৱা আমখিনি দি দিম। কঁঠালখিনিত আৰু দিব লাগিব দুচামুচ হালধি, মই ইয়াক এক চামুচ আৰু এক চামুচ দুচামুচ হালধি দি দিছোঁ আৰু এক চামুচ নিমখ দিম। নিমখটো আমাৰ কমাই দিলেই হ'ব, কাৰণ নিমখ দি কঁঠালখিনি সিজাই লোৱাই হৈছে। এতিয়া গোটেই বস্তুখিনি চৰিয়াটোত ভালদৰে মিলাই লওঁ। এতিয়া এখন ডলাত মই ডলা লৈছোঁ, আপোনালোকে ডলা বা চালনী যিকোনো ল'লেই হ'ব। এইদৰে মই কলপাত পাৰি লৈছোঁ। কঁঠালখিনি আমাৰ ৰ'দত শুকুৱাব লাগিব। মই কলপাতখিনি আধা ঘণ্টামানৰ আগতে কাটি অকণমান ৰ'দত লেৰেলাই লৈছিলোঁ আৰু মোৰ কঁঠালখিনিৰ লগত আম, নিমখ, হালধি মিলোৱা হৈ গৈছে। এতিয়া মই এইখিনি এইদৰে কলপাতৰ ওপৰত বাকি পাতলাকৈ মেলি দিম আৰু ৰ'দত 4 ঘণ্টামান দি দিম। এয়া দেখিছেনে, কলপাতৰ ওপৰত মই এতিয়া এইদৰে পাতলকৈ আৰু বহলাই কঁঠালখিনি মেলি দিছোঁ, তেতিয়া কঁঠালখিনি সোনকালে শুকাই আহিব। এতিয়া কঁঠালখিনি মই ৰ'দত দি দিছোঁ, ভাল ৰ'দ পালে 4 ঘণ্টামানতে কঁঠালখিনি হৈ যাব। 4-5 ঘণ্টা ৰ'দত দিয়াৰ পাছত এতিয়া মই কঁঠালখিনি লৈ আহিছোঁ। ইয়াত দেখিছেনে শুকাই গৈছে অলপ, আৰু বেছি শুকাবৰ দৰকাৰ নাই। আৰু মই মছলাখিনিও যোগাৰ কৰি লৈছোঁ। হেলে মই লৈ লৈছোঁ এয়া বগা সৰিয়হ, জনি গুটি, পাঁচফোৰণ আৰু চফ, জিৰা গুড়া, কাশ্মীৰী মিচ পাউডাৰ, ধনিয়া পাউডাৰ আৰু অলপ নিমখ আৰু আমাৰ হালধিটো আগতে সানোতে দিছোঁৱেই, সেইকাৰণে হালধিটোৰ প্ৰয়োজন নহয়। আৰু এই গোটা মছলাখিনি অলপ ভাজি মিক্সাৰ কৰি লওঁ। এটা কেৰাহী পাতি ল'লোঁ। এতিয়া কেৰাহীটো গৰম হৈ আহিছে, তাত মই 1/4 চামুচেৰে দিম 2 চামুচ সৰিয়হ।
এইখিনি মশলাখিনি মিক্সাৰ কৰি ললো কেৰাহীটো পাতি লৈছো আৰু তেল দি তেলখিনি গৰম হ'ব লাগিব এয়া মই আধা লিটাৰ মিঠা তেল দিম এয়া মই আধা লিটাৰ মিঠা তেল দি দিলো এতিয়া তেলখিনি গৰম হৈ লওক এয়া তেলখিনি গৰম হৈ আহিছে আৰু গেছৰ ফ্লেমটো অফ কৰি দিম আৰু তেলখিনি হ'ব ভিনেগাৰৰ কাৰণ আচাৰত ভিনেগাৰ দিলে আচাৰটো বহুত দিনলৈ ভালে থাকে আৰু আচাৰটো খাবলৈও এটা টেষ্ট আহে এতিয়া তেলখিনি ঠাণ্ডা হৈ আহিল তাত মই এতিয়া কঁঠালৰ শুকাই থোৱাখিনি দি দিম আৰু দুচামুচ জিৰা গুড়া দি দিম দুচামুচ ধনিয়া পাউডাৰ দি দিম কাশ্মীৰী মিচ পাউডাৰ দি দিম এতিয়া আমাৰ আচাৰৰ কালাৰটো আহিব আৰু নিমখ এক চামুচেই দিম কাৰণ আমি নিমখ দি সিজোৱা হৈছিলে আচাৰখিনি এই গুড়া কৰি থোৱা মছলাখিনি দি দিম আৰু গোটেইখিনি মিলাই লওঁ তেল আৰু মছলাৰ লগত ভালদৰে মিলাই ললোঁ এতিয়া মই ইয়াত দি দিম দুশ ভিনেগাৰ কাৰণ ভিনেগাৰ দিয়ে আচাৰটো ভাল হৈ থাকে এতিয়া মই দুশ ভিনেগাৰ দি দিলোঁ গোটেইখিনি ভালদৰে মিলাই দিম আমাৰ কঁঠালৰ আচাৰ ৰেডি হৈ গ'ল পায় আপোনালোকে এইদৰে কঁঠালৰ আচাৰ বনাই খাই চাবচোন এই আচাৰবিধ খাই সোৱাদ লাগে ভৰাই লওঁ এইটো বৈয়াম মই ধুই শুকুৱাই থৈ দিছোঁ ইয়াত ভিতৰটো ধুনীয়াকৈ শুকাই আছে ইয়াতে মই আচাৰখিনি ভৰাই লওঁ আৰু এই আচাৰটো বৈয়ামত ভৰোৱাৰ পাছত আপুনি 10 দিনমান ৰ'দত দিলে আচাৰটো খাব পৰা হ'ব আৰু আচাৰটো ৰ'দত দি থাকিলে এনেও ভালেই থাকে আৰু যিমান ৰ'দত দিব আচাৰটো সিমানে কোমল হৈ গৈ থাকিব মই আচাৰখিনি ভৰাই দিম বৈয়ামত ভৰাই ললোঁ কঁঠালৰ আচাৰ খুব ধুনীয়া দেখাইছে কালাৰটো এইখিনি কঁঠালৰ আচাৰ মই বৈয়ামত ভৰাই থ'লোঁ এতিয়া গোটেই বছৰটো কঁঠালৰ সোৱাদ লৈ থাকিব পাৰিম আৰু আপোনালোকেও বনাই খাই চাব তেতিয়াহ'লে আজি ভিডিঅ' চোৱা সকলোলৈকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আজি ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ